নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 24 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। দিবলৈ লৈছো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ, তোমাৰ হাতত হাত ধৰি আগুৱাব, বালপুৱা এটিৰ নাম। হয়, এই মুহূৰ্তত দেখুৱাবলৈ লৈছো এয়া হৈছে দীপলিনা ডেকাৰ পোষ্ট। আৰু দীপলিনা ডেকাই এনেদৰে পোষ্ট কৰিছে, তেখেতে তেখেতৰ হাতত হাত ধৰি কৈছে, এনেদৰে কয়, তোমাৰ হাতত হাত ধৰি আগুৱাই যাম। বৰ্তমানে দীপলিনা ডেকাৰ এইখন ছবি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। এই ছবিখন দিয়াৰ ৰহস্য কি এতিয়ালৈকে কোনেও জনা নাই, কিন্তু বৰ্তমানলৈকে এই ছবিখন সমগ্ৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। আৰু তেখেতে উল্লেখ কৰিছে, তেখেতৰ পোষ্টত লিখি কৈছে, তোমাৰ হাতত হাত ধৰি আগুৱাম, ভালপোৱা এটি নাম। আগবাঢ়িছোঁ আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰলৈ। নাগালেণ্ড বিজেপিৰ মুৰব্বী টেমজেন ইবনা আলংকক বুট নিদিবলৈ আহ্বান জনোৱাৰ অভিযোগত এন এছ চি এন আই এমৰ নেতা লানুৱাটি জামিৰক গ্ৰেপ্তাৰ কৰা হৈছে। নাগালেণ্ডৰ আলংটাংগি সমষ্টিৰ বাসিন্দাসকলক ৰাজ্যিক বিজেপিৰ মুৰব্বী টেমজেন ইবনা আলংকক বুট নিদিবলৈ আহ্বান জনোৱা এন এছ চি এন জিৰ নিৰ্দেশনা স্বাক্ষৰ কৰিছে লানুৱাটি জামিয়াৰে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে, বন্দনাই হত্যাকাণ্ডত ব্যৱহাৰ কৰা দাৰ বিক্ৰেতাক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে। এই মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ এই কেইজনক মহানগৰৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু এয়া হৈছে বন্দনাই হত্যাকাণ্ডত যিখন ব্যৱহাৰ কৰিছিল দা, আৰু এই দাৰ বিক্ৰেতাসকলক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে মহানগৰ আৰক্ষীয়ে। বাৰিছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। 2022 বৰ্ষৰ 22 ডিচেম্বৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু জাইকা কৰ্তৃপক্ষৰ উপস্থিতিত মুকলি কৰা হৈছিল গুৱাহাটী পানী যোগান আঁচনি। আৰু প্ৰথম পৰ্যায়ত মহানগৰীৰ বিভিন্ন অঞ্চলত 12,000 ঘৰৰ বাবে মুকলি কৰি দিয়া হৈছিল পানী যোগানৰ ব্যৱস্থা। কিন্তু মহানগৰবাসীৰ পৰা অৱদান আহিল মাত্ৰ 5,040খন। তাৰে ভিতৰত 4,700 ঘৰ মানুহৰ জলত বৰ্ডৰ অধীনত পানী সংযোগৰ ব্যৱস্থা কৰিছে জি এম ডিয়ে। পানী যোগানৰ ক্ষেত্ৰত এতিয়াও মহানগৰবাসীৰ পৰা নিৰ্দিষ্ট লক্ষ্যতকৈ অহা নাই আধা সংখ্যাতকৈও অধিক আবেদন। ঘৰে ঘৰে পানী দিয়াৰ লক্ষ্যৰে 1 মাৰ্চৰ পৰা জল বৰ্ডৰ অধীনৰ পুনৰ গুৱাহাটীবাসীৰ পৰা আবেদন লোৱাৰ ব্যৱস্থা কৰিব জি এম ডিয়ে। এইবাৰ গন্তিবস্তি নেহেৰু ষ্টেডিয়াম, ইছলামপুৰ, হাজি মুছাফিৰ খান আশ্ৰম ৰোড, বৰা ছাৰ্ভিচ, লাচিত নগৰ আৰু ৰাজগড়তো পানী যোগানৰ বাবে বিচৰা হৈছে আবেদন। দ্বিতীয় পৰ্যায়ত 5,000 লোকক পানী দিয়াৰ লক্ষ্য হাতত লৈছে জি এম ডিয়ে। এই অঞ্চলৰ লোকসকলে জি জে বিৰ এপৰ জৰিয়তে অনলাইনত কৰিব পাৰিব আবেদন। জাইকাৰ ঘৰুৱা পানী সংযোগৰ বাবে আবেদন কৰাসকলে দিব লাগিব 8,500 টকাকৈ, আৰু প্ৰতি মাহেকত 1,000 লিটাৰ পানীৰ পৰিশোধ কৰিব লাগিব 22 টকাকৈ। আগবাঢ়িছোঁ ৰাতিপুৱাৰ শেষৰ খবৰটোলৈ। দৰ্শকসকল, হোজাই জিলাৰ ডবকা আকাশী গংগাত ৰাষ্ট্ৰীয় বাণিজ্য মেলাত আজি হৈছে অন্তিম দিন, আৰু এই অন্তিম দিনত হৈ পৰিছে লোকে লোকাৰণ্য। এই মুহূৰ্তত অন্তিম দিনত আহি লোকসকলে কি ক'লে আপোনালোকক জনাবলৈ লৈছোঁ, এয়া প্ৰত্যক্ষ কৰক। দৰ্শকসকল, মই বৰ্তমান আছোঁ আকাশী গংগাৰ বাকৰিত আৰু নেয়াৰ শিৱ মন্দিৰ ন। দাদাক লগ পাইছোঁ। দাদা, কি খবৰ? ভাল। ক'ৰ পৰা আহিছা? আমি লামডিঙৰ পৰা আহিছোঁ। লামডিঙৰ পৰা? আগে পিছে ইয়াত আহিছিলা নেকি? নাই, এতিয়া প্ৰথমবাৰ। এইবাৰ ফাৰ্ষ্ট টাইম আহিছে। মনৰ ভাৱটো জানিব বিচাৰিছোঁ, বহুত ভাল লাগিছে যিহেতু আজি হৈছে অন্তিম দিন। না, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। লগত কোনে আহিছে? ৱাইফ আছে। ঠিক আছে, দৰ্শকসকল আপোনালোকে চাই থাকক। মই ইয়াত যিসকল আহিছে সকলো ফালৰ পৰা অলপ অলপ প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম, আৰু আপোনালোকে চাই থাকক। যোৰাপুখুৰী আগে পিছে ইয়াত আহিছিলা নেকি? ইয়াত আহি কেনেকুৱা লাগিছে? চাই থাকক। যিটো ৱাটাৰ ফল বুলি কোৱা হয় তাত বৰ্তমানে কোনোবাই চেলফি লৈ আছে, কোনোবাই ফটো তুলি আছে, যোনে যি কৰে কৰি আছে। আৰু মই আপোনালোকক কিছু ৰাইজৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম, যিহেতু আজি হৈছে অন্তিম দিন, আৰু এই অন্তিম দিনৰ মনৰ ভাৱ জনাবলৈ আপোনালোকক প্ৰয়াস কৰিম।
My name is Sarjili Timungpi. Acha, kuntu kelasot para? Class 4.